মনত অদম্য কৰ্মস্পৃহা থাকিলে সকলো কামতে সফলতা লাভ কৰিব পাৰি তাৰ প্ৰমাণ দাঙি ধৰিবলৈ সক্ষম হৈছে গহপুৰ চালি চাৰিখেলীয়াৰ এগৰাকী মহিলাই ধূপ আৰু ধূনাৰ উদ্যোগৰ জৰিয়তে তেওঁ অঞ্চলটোৰ নিজে স্বাৱলম্বী হোৱাৰ উপৰি অঞ্চলটোৰ কেইবাগৰাকীও মহিলাক তেওঁ সংস্থাপিত কৰিছে আৰু উল্লেখযোগ্য কথাটো হ'ল যে এই মহিলাগৰাকীয়ে বৰ্হি ৰাজ্যত যি বজাৰ সেয়া দখল কৰিবলৈ সক্ষম হৈছে আৰু এই উদ্যোগৰ জৰিয়তে তেওঁ এটা পৰিচয় লাভ কৰিলে যাৰ বাবে তেওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওচৰতো তেওঁ যাবলৈ সক্ষম হৈছে সতীৰ্থই দেখাব এই মুহূৰ্তত উদ্যোগটোৰ দৃশ্য ইয়াত কেইবাগৰাকীও মহিলা তেওঁ ধূপ ধূনাৰ যি কাম তৈয়াৰ কৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে পেকেজিং কাম চলি আছে আৰু অঞ্চলটোৰ কেইবাগৰাকীও মহিলা এই কামৰ লগত জড়িত হৈ আছে এয়া এক সুন্দৰ নিদৰ্শন কৰ্ম সংস্কৃতিৰ কাৰণ মন মনত যদি অদম্য কৰ্মৰ প্ৰতি স্পৃহা থাকে তেন্তে যথেষ্ট আগুৱাই যাব পাৰি পুৰুষ মহিলা বুলি একো নাই কামৰ ক্ষেত্ৰত মুঠৰ ওপৰত নিদৰ্শন দাঙি দেখুৱা দেখুৱাবলৈ সক্ষম হৈছে আৰু ভিতৰ ভাগৰ মই যদি দৃশ্য দেখাওঁ এয়া তেওঁলোকৰ মেচিন মহিলাগৰাকী আছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন হয় কওকচোন যিহেতু আপোনাৰ উদ্যোগটো আমি দেখিছোঁ খুব ব্যস্ত থাকিবলগীয়া হয় নিশ্চয় হয় হয় নিশ্চয় আমি প্ৰায় ব্যস্তই থাকিবলগীয়া হয় কাৰণ আমি ৰাতিপুৱা পাঁচ বজাৰ পৰাই আমি দুপৰ যি ব্যৱসায় এই ব্যৱসায়ৰ লগত সম্পূৰ্ণ জড়িত হৈ থাকিব লাগে ধূপ বনোৱা ধূপৰ মানে যিখিনি ব্যৱসায় হয় হয় আমি ধূনাও প্ৰস্তুত কৰি আছোঁ আৰু ধূনা বজাৰখনো আমাৰ মানে এখন সুন্দৰ বজাৰ পাইছোঁ আমি বজাৰসমূহ ক'ত ক'ত দখল কৰিবলৈ হয় আমি বিশ্বনাথ চাৰিআলি লখিমপুৰ লখিমপুৰ মাজুলী আৰু অৰুণাচল এনেকৈ কৰি আমি বৰ্তমান বাহিৰলৈ বাহিৰলৈও ধূপ দিবলৈ আমি সক্ষম হৈছোঁ বৰ্তমান অৱস্থাত গতিকে আৰু আমি আগুৱাই নিবলৈ যত্ন কৰি আছোঁ এই ক্ষেত্ৰত যদি চৰকাৰেও আগবাঢ়ি আহে তেতিয়াহ'লে আমি ভৱিষ্যতে ইয়াত বহুসংখ্যক লোকক সংস্থাপন দিবলৈ সক্ষম হ'ম আৰু আপুনি যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীৰ ডাঙৰীয়া অৰ্চনীত যাব পাৰিলে হয় কেনেকৈ সক্ষম হ'ল নিশ্চয় আমি এই ধূপৰ যি উদ্যোগ প্ৰতিষ্ঠা কৰিছিলোঁ এই উদ্যোগো আমি যি এন আৰ এল এমৰ জৰিয়তে আমি এন আৰ টি পি প্ৰজেক্ট আই এম এম আই এম কলকাতাৰ যিটো হেৰিয়াত চিলেক্ট হৈছিলোঁ তাত আমি চিলেক্ট হৈ আমি যথেষ্ট উপকৃত হৈছোঁ সেই এন আই টি বি প্ৰজেক্টৰ জৰিয়তে আমি বহুখিনি উপকৃত হৈ আমি মানে নৰেন্দ্ৰ মোদীৰ যি এঘাৰ মাৰ্চত যি মানে বাৰ্তালাপ অনুষ্ঠান আছিল সেই বাৰ্তালাপ অনুষ্ঠানলৈ আমাক নিমন্ত্ৰণ জনাইছিলে গতিকে আমি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ লগত আমি কথোপকথন কৰিবলৈও সক্ষম হৈছোঁ নিশ্চয় বাহিৰৰ পৰিৱেশ মই পুনৰ দেখাম যথেষ্ট সংখ্যক মহিলা নিয়োজিত হৈ আছে আমি তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে দৈনিক কিমান এনেদৰে ধূপ তৈয়াৰ কৰে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ নমস্কাৰ আমি কৰোঁতে চলি থাকো হেৰি তামোল খাবলৈও পইচা লাগে খাবলৈও পইচা লাগে আমি ক'ত পাম আমি এই ধূপৰ ফেক্টৰীতে কাম কৰি পেলাই আমি খাই আছোঁ ঔষধ পাতি বেমাৰ প্ৰেছাৰফিল খাব লাগে আকৌ নিজৰ খৰচ নিজে নিজেই উলিয়াই আছোঁ আমি আৰু নিশ্চয় এনেদৰে আচলতে তেওঁলোকে নিজৰ ঘৰুৱা কাম কাজ যি ঘৰুৱা কাম কাজ কৰাৰ উপৰিও তেওঁলোকে নিজা খৰচ নিজেই উলিয়াই লৈছে এয়াই হৈছে তেওঁলোকৰ আদৰ্শ বাইদেউগৰাকী আকৌ আছে আপোনাৰ ওচৰত আকৌ আহিছোঁ কিমান গৰাকী মহিলাক আপুনি সংস্থাপিত বৰ্তমান আমাৰ ইয়াত পোন্ধৰগৰাকীকৈ মহিলা সংস্থাপিত হৈ আছে আৰু পুৰুষো যথেষ্টখিনি আছে তেখেতলোকে মেচিন চলোৱা এজন আমাৰ গাড়ীৰ ড্ৰাইভাৰ এজন ছেলচমেন ভাল বজাৰ এক দখল কৰিব হয় হয় নিশ্চয় আৰু তাৰ উপৰি আমি বাইক স্কুটি চাইকেল লৈ যিসকল ইয়াৰ পৰা মানে সকলোবিলাক পৰিচালিত আপুনিয়ে কৰে হয় হয় পৰিচালিত নিজেই কৰোঁ কাৰণ এইটো যুগত এতিয়া এটা নাই যে মহিলা পুৰুষতকৈ কোনো গুণে কম নহয় সেইটো আচলতে মহিলাসকলে নিজে যত্ন কৰিলে পায় আৰু সেয়াকে আপুনি কৰি দেখুৱাইছে বাস্তৱ ক্ষেত্ৰত কৰি দেখুৱাবলৈ সক্ষম হৈছে আৰু এনেদৰে এগৰাকী কৰ্ম উদ্যমী মহিলাৰ তেওঁ কেনেদৰে আচলতে জীৱন পথত আগবাঢ়িছে তাক আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ